বিশ্বনাথ সত্যাগত আন্তঃরাষ্ট্রীয় ফুটবলার এলেন দেউৰী অস্ত্রোপচারের বাবে প্রয়োজন প্রায় 4,00,000 টাকা। অনুরাগী সকলকে এলেনের অনুরোধ, যদি আপনি এজন ভারতীয় ফুটবল অনুরাগী তেন্তে নিশ্চয় এলেন দেউৰীক ভালদরে চিনি পায়। তথাপিতো আরম্ভণিতে কই লব বিচারিছো আন্তঃরাষ্ট্রীয় ফুটবলার এলেন দেউৰীর বিষয়ে কিছু কথা। শৈশবৰপৰা ভাৰতক প্ৰতিনিধিত্ব কৰি নীলাৰ জাৰ্চি পিন্ধাৰ সপোন দেখিছিল অসম গৌৰৱ এলেন দেউৰীয়ে। গুৱাহাটীৰ নুনমাটিৰ পৰা আহি নেহৰু ষ্টেডিয়ামত হেম দাসৰ অধীনত প্ৰশিক্ষণ গ্ৰহণৰ সময়তে কুখা মেলিছিল এই সপোনে। সেই সপোনৰ পমখেদি শ্বিলং লাজং, নৰ্থ ইষ্ট ইউনাইটেড FC, মুম্বাই চিটি FC-ৰ দৰে বিভিন্ন আই লীগ আৰু ISL ক্লাবৰ হৈ খেলি দুভৰিৰে ফুটবল অনুৰাগীক এলেনে কৰিছিল মন্ত্ৰমুগ্ধ। তেওঁ কেইবাটাও বয়সৰ শাখাত ভাৰতক প্ৰতিনিধিত্ব কৰি নিজৰ প্ৰতিভাৰ প্ৰমাণ দিছিল। অনূৰ্ধ্ব 13, অনূৰ্ধ্ব 16, অনূৰ্ধ্ব 19 বা অনূৰ্ধ্ব 23ত এলেনে ভাৰতীয় দলৰ হৈ খেলি দাঙি ধৰিছিল উন্নত প্ৰদৰ্শন। চলিত বৰ্ষৰ জানুৱাৰী মাহত অলিম্পিয়া স্পৰ্টছৰ তৰফৰ পৰা এলেনৰ সৈতে হোৱা সাক্ষাৎকাৰত তেওঁ কৈছিল শৈশৱৰ পৰা পুহি ৰখা সপোনৰ কথা। মোৰ দেউতাই মোৰ কাৰণে মানে ক'ব লগা হৈছে কি চাকৰি এটা দিলে ভাল হয়, কাৰণ যিমানে মই ইণ্ডিয়া বা অসমৰ কাৰণে খেলিছোঁ সেইটো হিচাপে মই মানে যিখিনি পাব লাগিছিল সেইখিনি নাপালোঁ। তো মোৰ দেউতাই মোক ট্ৰাই কৰিছিল কি সপোন আছিল, তো সপোনটো মোৰ পূৰা কৰিছিলোঁ। কিন্তু মই এইটো ধৰি মানে মোৰ যিটো ইঞ্জুৰি হোৱা কাৰণে বা মোৰ দুপোৱাৰ কাৰণে মই মানে সেইটো ধৰি ৰাখিব নোৱাৰিলোঁ। তথাপিও মই তেওঁ এতিয়াও মোক কয় কি যিমান পাৰা ট্ৰাই কৰা, খেলি থাকা যেতিয়ালৈ পাৰা, আৰু মই সেইটোৱে কৰি আছোঁ। কাৰণ দেউতাই যিটো সপোন আছিল সেইটো সপোনটো এতিয়াতে ভাঙি যোৱা নাই, মানে আৰু আছে সপোন। সপোন আছে কি মই আৰু খেলোঁ, আৰু ইণ্ডিয়া টীমলৈ যাওঁ। কাৰণ এই এতিয়াৰ সপোনটো আৰু আগৰ সপোনটো বহুত ডিফাৰেঞ্চ আছে। আগৰ সপোনটো হ'ল তেতিয়া আমি ষ্টাৰ্টিং কৰি আছিলোঁ, আৰু এতিয়া সপোনটো হ'ল কি মই তলৰ পৰা ওপৰলৈ আহি ওপৰৰ পৰা তললৈ আহি কেনেকুৱা আৰু ওপৰলৈ যাওঁ সেইটো সপোনটো। ভাৰতীয় ৰাষ্ট্ৰীয় ছিনিয়ৰ ফুটবল দলৰ হৈ খেলাৰ দুৰ্বাৰ হেঁপাহ থকা এলেন দেউৰীৰ সন্মুখত ডাঙৰ প্ৰত্যাহ্বান ৰূপে দেখা দিছে আঁঠুৰ আঘাত। এলেনৰ বাওঁ আঁঠুত PCL, ACL আৰু লিগামেণ্ট ছিঙিছে। ইয়াৰ বাবে যিমান সম্ভৱ সোনকালে অস্ত্ৰোপচাৰৰ প্ৰয়োজন। বৰ্তমান পৰিস্থিতিত পেচাদাৰী ফুটবল দূৰৰে কথা, সঠিকভাৱে খোজকাঢ়িবও নোৱাৰে 27-বছৰীয়া এলেনে। এলেনক অস্ত্ৰোপচাৰৰ বাবে প্ৰয়োজন প্ৰায় 4,00,000 টকা। এই বৃহৎ পুঁজি যোগাৰ কৰিবলৈ অপাৰক হৈছে এলেন দেউৰী। শেহতীয়াভাৱে ছ'চিয়েল মিডিয়া প্লেটফৰ্মত তেওঁৰ অস্ত্ৰোপচাৰৰ বাবে অৰ্থ সংগ্ৰহৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। এই পৰ্যন্ত 4,00,000ৰ ঘৰ স্পৰ্শ কৰা নাই। কিদৰে এলেনে ফুটবল অনুৰাগীৰ পৰা সহায় বিচাৰিছে ইয়াৰ কিয়দাংশ আপোনালোকৰ আগত দাঙি ধৰিলোঁ। মই ছিনিয়ৰ ৰাষ্ট্ৰীয় দলৰ হৈ খেলাৰ সপোন বাস্তৱায়িত কৰাৰ ঠিক আগতে একাধিক বাধাই মোক যাত্ৰাত পথচ্যুত কৰিলে। মই একাধিক আঘাতৰ সন্মুখীন হৈছিলোঁ যিয়ে মোক ফুটবলৰ পৰা বাহিৰত ৰাখিবলৈ বাধ্য কৰিলে। প্ৰায় একে সময়তে মই প্ৰচণ্ড মানসিক চাপৰ সন্মুখীন হ'বলগীয়া হৈছিল, কিয়নো মোৰ ছোৱালীৰ স্বাস্থ্যৰ গুৰুতৰ সমস্যা আছিল আৰু চিকিৎসালয়ত ভৰ্তি হ'ব লগা হৈছিল। এই বিষয়বোৰে মোক আৰ্থিকভাৱে জুৰুলা কৰিলে আৰু মোক মোৰ ফুটবল কেৰিয়াৰত বিৰাম দিবলৈ বাধ্য কৰিলে। কিন্তু মই এতিয়াও ভাৰতক প্ৰতিনিধিত্ব কৰাৰ সপোন এৰি দিয়া নাই। লগতে তেওঁ ক'লে মোৰ এই পোষ্টটো পঢ়ি থকা সকলোৱে এই যুঁজত মোক সহায় কৰিবলৈ অনুৰোধ জনালোঁ। মই আশা কৰোঁ ভাৰতক প্ৰতিনিধিত্ব কৰিবলৈ মোৰ যাত্ৰাত সকলোৱে সহায় কৰিব। সকলোৱে আশা কৰিছে এলেন দেউৰীৰ এই বিপদৰ সময়ত সকলোৱে তেওঁক সহায় কৰক। অস্ত্ৰোপচাৰৰ জৰিয়তে অসমৰ ফুটবলাৰজন হৈ উঠক সম্পূৰ্ণ সুস্থ। ছিনিয়ৰ ইণ্ডিয়া টীমৰ জাৰ্চিৰে ফুটবল ক্ষেত্ৰত আলোড়নৰ সৃষ্টি কৰক অসম ফুটবলৰ অন্যতম আবেগ এলেন দেউৰীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।